নমস্কাৰ আপোনালোকে চাই আছে জব assam.in অফিচিয়েল ইউটিউব চেনেল আৰু আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আমি আপোনাক দেখুৱাবলৈ আহিছোঁ Assam Direct Recruitmentত অনলাইন এপ্লাই কৰাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। আপোনালোকে এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ যদি ফলো কৰে আপুনি অনলাইন আবেদন সাবমিট কৰিব পাৰিব Assam Direct Recruitmentত। ইয়াত সৰ্বমুঠ 12,600টা পোষ্টৰ বাবে অনলাইন এপ্লিকেশ্যন বিচৰা হৈছে এলিজিবল ক্যান্ডিডেটছ সকলৰ পৰা গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ বাবে। সৰ্বপ্ৰথমে আপুনি এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংক ভিজিট কৰিব লাগিব। যেতিয়া আপুনি ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰিব আপোনাৰ ওচৰতে ডিসপ্লেত দেখুওৱা ধৰণৰ এটা পেজ আহিব। এই পেজত বিভিন্ন ধৰণৰ ইনফৰমেশন দিয়া আছে। আপোনালোকে সেই ইনফৰমেশনসমূহ পঢ়িব পাৰিব। অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হোৱাৰ দিনটো হ'ল 10 নৱেম্বৰ 2023 অৰ্থাৎ আজি আৰু অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেটটো হ'ল 29 ডিসেম্বৰ 2023। এতিয়া অনলাইন আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ আগত আপোনালোকে কেইটামান ফাইল ৰেডি কৰি ৰাখিব লাগিব অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবৰ কাৰণে। ইয়াত আপুনি আপোনাৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ ৰেডি কৰি ৰাখিব লাগিব আৰু সিগনেচাৰো স্ক্যান কৰি ৰেডি কৰি ৰাখিব লাগিব। ইয়াত দেখা পাই আছে এইখন যদি ৱেবছাইটত আপোনালোকে ভিজিট কৰি আপোনালোকে অপচনছ পাব ADRE ৰ ফটোগ্ৰাফসমূহ ৰিসাইজ কৰা। ইয়াৰ পৰা আপোনালোকে ফটোগ্ৰাফসমূহ ৰিসাইজ কৰিব পাৰিব। এতিয়া যেটো অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়া আছে সেইটো আমি আপোনাক দেখুৱাবলৈ গৈ আছো। সৰ্বপ্ৰথমে আপুনি ভিজিট কৰিব লাগিব আপোনাৰ যেটো গ্ৰেডৰ বাবে আপুনি এপ্লাই কৰিব গৈ আছে সেইটোত। আমি যেহেতু গ্ৰেড 3 ত এপ্লাই কৰিব গৈ আছো সেইকাৰণে গ্ৰেড 3 ত ক্লিক কৰিম। আপোনালোকে একেই ধৰণে গ্ৰেড 4 তো এপ্লাই কৰিব পাৰিব। যেতিয়াই আপুনি বিচৰা পোৰ্টেলখনৰ লিংকটোত ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব। অনলাইন এপ্লিকেশ্যন কৰিবৰ কাৰণে আপোনালোকে সৰ্বপ্ৰথমে অনলাইন এপ্লিকেশ্যন ফৰ্মৰ এই বাটনটোত ক্লিক কৰিব লাগিব। ইয়াত দেখা পাই আছে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন আইডি হ'ব সেইটো এটা কমন আইডি হ'ব যেটো আপুনি গ্ৰেড 4 আৰু গ্ৰেড 3 দুয়োটাৰ বাবে ইউজ কৰিব পাৰিব। সেই কাৰণে সৰ্বপ্ৰথমে আমি আমাৰ কমন ৰেজিষ্ট্ৰেচন আইডি বা নম্বৰ বনাব লাগিব। সেইটো বনাবলৈ আমি স্ক্ৰল ডাউন কৰিম। স্ক্ৰল ডাউন কৰাৰ পাছত আমি এই নেক্সট বাটনটোত ক্লিক কৰিম। মনত ৰাখিব আপোনালোকে যিসমূহ ইনষ্ট্ৰাকচনছ ইয়াত দিয়া আছে সেইটো ভালকে চাব তাৰ পিছতে নেক্সট বাটনটো ক্লিক কৰিব। যেতিয়া আমি নেক্সট বাটনটো ক্লিক কৰিম আমাৰ ওচৰত এনে ধৰণৰ পেজ এটা আহিব। যদি আপুনি অলৰেডি ৰেজিষ্টাৰ্ড হয় আপোনালোকে আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ নম্বৰ ইয়াত আৰু মোবাইল নম্বৰ ইয়াত দি নেক্সট ক্লিক কৰিব পাৰিব। যেহেতু আমি এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই বা কমন এপ্লিকেশ্যন নম্বৰ বা ৰেজিষ্ট্ৰেচন নম্বৰ বনোৱা নাই সেইকাৰণে আমি ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ এইখন যিখন গ্ৰীণ কালাৰৰ টেক্সট আছে তাত ক্লিক কৰি দিছো। ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব। ইয়াত দেখা পাই আছে বহুকেইটা ইনফৰমেশ্যন আপোনাৰ পৰা বিচৰা হৈছে। তাৰে লগতে ইয়াত এটা ইম্পৰ্টেণ্ট নোট দিয়া আছে। এইটো ইম্পৰ্টেণ্ট নোটটো হ'ল আপুনি যদি ইয়াত যি ইনফৰমেশ্যন দিয়ে সেই ইনফৰমেশ্যনসমূহ আপোনাৰ ফৰ্মত প্ৰি পপুলেটেড অৰ্থাৎ অটোমেটিক্যালি ফিল হৈ আহিব আৰু সেইসমূহ এডিট কৰা নাযায়। সেইকাৰণে ইয়াত ভালকে আপোনালোকৰ ডিটেইলছসমূহ এন্টাৰ কৰিব লাগিব। সৰ্বপ্ৰথমে আপোনালোকে দেখা পাই আছে ফুল নেম দিব লাগিব। আপোনাৰ মেট্ৰিকৰ এডমিট কাৰ্ডত আপোনাৰ যেনেকুৱা নাম আছে সেইটো নাম আপুনি ইয়াত দিব লাগিব। তাৰ পিছত আপোনাৰ দেউতাকৰ নাম ফাদাৰ্স নেমৰ সেকশনত দিব লাগিব। তাৰ পিছত আপোনাৰ মাকৰ নাম মাদাৰ্স নেমত দিব লাগিব। আপোনাৰ ডেট অফ বাৰ্থ আপুনি ইয়াৰ পৰা চুজ কৰিব পাৰিব বা DDMMYY ফৰ্মেটত টাইপ কৰিব পাৰিব। তাৰে লগত আপুনি আপোনাৰ ইমেইল এড্ৰেছ দিব লাগিব। এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন নম্বৰ দিব লাগিব যেহেতু এইটো কম্পালসৰি হয়। তাৰ পিছত আপোনালোকে আপোনালোকৰ মোবাইল নম্বৰ এন্টাৰ কৰি সেন্ড OTP লিখা বাটনটোত ক্লিক কৰিব লাগিব। এনে ধৰণে সেন্ড OTP বাটন ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত OTP সেন্ড ইউৰ মোবাইল নম্বৰ বুলি এটা তলত টেক্সট দেখা পাব। এতিয়া আপুনি আপোনাৰ মোবাইল নম্বৰটো চেক কৰিব লাগিব। মোবাইলত আপুনি এটা OTP পাব। সেই OTPটো আপুনি এন্টাৰ OTP লিখা এইখন বক্সত এন্টাৰ কৰি ভেৰিফাই OTP লিখা বাটনটোত ক্লিক কৰিব লাগিব। যেটো OTP থাকে সেইটো 6 ডিজিট OTP থাকিব। সেইটো আপুনি ইয়াত এন্টাৰ কৰিব লাগিব। আমাৰ ক্ষেত্ৰত OTP আহিছে 458551 458551 OTP এন্টাৰ কৰি আমি এই ভেৰিফাই OTP লিখা বাটনটোত ক্লিক কৰি দিছো। এনেকে ভেৰিফাই OTP লিখা বাটনটো ক্লিক কৰাৰ লগে লগে OTP ভেৰিফিকেশ্যন সাকসেসফুল বুলি এনে ধৰণৰ মেছেজ আপুনি দেখা পাব। তাৰ পিছত আপুনি ক্লিক কৰিব লাগিব এই সাবমিট লিখা বাটনটোত। যেতিয়া আপুনি সাবমিট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত আহিব এনে ধৰণৰ এটা পেজ য'ত আপোনাৰ সম্পূৰ্ণ তথ্য থাকিব। আপুনি যিসমূহ ডিটেইলছ এন্টাৰ কৰিছে সেইসমূহ আৰু তাৰ পিছত আপুনি পাব দুটা বাটন ক্লিক হিয়াৰ ফৰ গ্ৰেড 3 বা ক্লাছ 3 পোষ্ট আৰু ক্লিক হিয়াৰ ফৰ গ্ৰেড 4 বা ক্লাছ 4 পোষ্ট। আমি যেহেতু ক্লাছ 3 বা গ্ৰেড 3 তে এপ্লাই কৰিব গৈ আছো সেইকাৰণে এই গ্ৰেড 3 ৰ অপচনটোত ক্লিক কৰিম। তাৰ পিছত আকৌ প্ৰথমৰ পেজ আহিব। আপুনি এপ্লিকেশ্যন ফৰ্মৰ বাটনটোত ক্লিক কৰিব লাগিব। তাৰ পিছত স্ক্ৰল ডাউন কৰি নেক্সট বাটনত ক্লিক কৰিব লাগিব আৰু তাৰ পিছত আপুনি ইয়াত আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নম্বৰ এন্টাৰ কৰিব লাগিব। এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নম্বৰ এন্টাৰ কৰাৰ পিছত আপুনি আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব লাগিব। এনে ধৰণে দুয়োটা ডিটেইলছ এন্টাৰ কৰাৰ পিছত আপুনি নেক্সট বাটনটোত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি নেক্সট বাটনটো ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব। দেখা পাই আছে টাইপ অফ পোষ্ট কেটেগৰী অফ পোষ্ট। ইয়াত আপুনি যিসমূহ পোষ্টত এলিজিবল হয় সেইসমূহ ইয়েছ কৰিব লাগিব। যিসমূহত এলিজিবল নহয় সেইসমূহত আপুনি নো ক্লিক কৰিব লাগিব। ব্যাচেলৰ ডিগ্ৰী আমাৰ ব্যাচেলৰ ডিগ্ৰী আছে সেইকাৰণে ইয়েছ ক্লিক কৰি লৈছো। সেইকে ধৰণে কম্পিউটাৰ চাৰ্টিফিকেট কোনো ধৰণৰ নাই সেইকাৰণে নো ক্লিক কৰা হ'ল।
একেই ধৰণে আমাৰ হাতত কোনো ধৰণৰ ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট নাই সেইকাৰণে নো ক্লিক কৰিলোঁ যদি আপোনাৰ ক্ষেত্ৰত এইসমূহ প্ৰযোজ্য হয় ইয়েছ ক্লিক কৰিব সেই একেই ধৰণে ডিগ্ৰী ইন লাইব্ৰেৰী চায়েন্স যিহেতু আমাৰ সেইটো নাই সেইকাৰণে নো ক্লিক কৰি দিছোঁ একেই ধৰণে আপোনালোকে দেখা পাইছে কেটেগৰী 2 HSSLC লেভেল ইয়াত আমাৰ HSLC অৰ ইকুইভেলেন্ট এক্সামিনেশ্যন পাছ কৰিছোঁ আমি সেইকাৰণে ইয়েছ ক্লিক কৰি দিম সেই একেধৰণে আমাৰ HSLC সায়েন্স এক্সামিনেশ্যন পাছ কৰা নাই যিহেতু আমাৰ আৰ্টছ আছিলে সেইকাৰণে আমি ইয়াত নো ক্লিক কৰি ল'ম যিসকলৰ সায়েন্স থাকিব সেইসকলে ইয়েছ ক্লিক কৰিব পাৰিব সেই একেধৰণে আপোনালোকে দেখা পাই আছে কেটেগৰী 3 HSLC অৰ ইকুইভেলেন্ট এক্সামিনেশ্যন পাছড উইথ ভ্যালিড LMB ড্ৰাইভিং লাইসেন্স আপোনালোকৰ আছে যদি ইয়েছ ক্লিক কৰিব যদি নাই নো ক্লিক কৰিব আমাৰ ক্ষেত্ৰত সেইটো আছে সেইকাৰণে আমি ইয়াত ইয়েছ ক্লিক কৰি লৈছোঁ এইটো হ'ল টাইপ অফ পোষ্ট কেটেগৰী অফ পোষ্ট এইসমূহ সিলেক্ট কৰা হ'ল ইয়াৰ পিছত আপুনি দিব লাগিব আপোনাৰ পাৰ্সোনাল ইনফৰমেশন দেখা পাই আছে এইটো হ'ল পাৰ্সোনাল ইনফৰমেশনৰ সেকশন আপোনাৰ নাম আপোনাৰ দেউতাকৰ নাম আপোনাৰ মাকৰ নাম ডেট অফ বাৰ্থ আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ এমপ্লয়মেন্ট এক্সচেঞ্জৰ সেইসমূহ অটোমেটিক আহি যায় তাৰ পিছত আপুনি ইয়াত দিব লাগিব আপোনাৰ স্পাউজৰ নাম যদি আপোনাৰ বিয়া হৈছে যদি নাই এপ্লাই কৰিব পাৰে সেইকে ধৰণে আপুনি এতিয়া সিলেক্ট কৰিব লাগিব আপোনাৰ জেন্ডাৰ আমাৰ ক্ষেত্ৰত এইটো মেল হ'ব মেল সিলেক্ট কৰি লৈছো সেই একেই ধৰণে ক্যাটেগৰী সিলেক্ট কৰিব লাগিব ST SC জেনাৰেল OBC যিটো হয় আপুনি সেইটো সিলেক্ট কৰি ল'ব সেই একেই ধৰণে আপোনাৰ ইয়াত কাষ্ট বিচৰা আছে OBC সিলেক্ট কৰাৰ বাবে সেই একে ধৰণে আপুনি ইয়াত আপোনাৰ কাষ্টটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকে সিলেক্ট কৰিব লাগিব দিব্যাংগৰ ষ্টেটাস আপোনালোকে যদি দিব্যাংগ ক্যাটেগৰীত পৰে তেন্তে ইয়েছ সিলেক্ট কৰিব নহলে নো সিলেক্ট কৰিব এক্স সাৰ্ভিসমেনত পৰে যদি ইয়েছ নহলে নো সেই একে ধৰণে আপুনি আপোনাৰ ৰিলিজন সিলেক্ট কৰিব লাগিব ৰিলিজনটো সিলেক্ট কৰাৰ পিছত এতিয়া আপোনাৰ পাৰ্সোনাল ইনফৰমেশনৰ যিসমূহ সেকশন আছিল সেইটো কমপ্লিট হৈ গৈছে এতিয়া আপুনি আপোনাৰ permanent addressৰ ইনফৰমেশন দিব লাগিব পাৰ্সোনাল ইনফৰমেশনৰ সেকশনটো কমপ্লিট কৰাৰ পিছত আপুনি আপোনাৰ permanent address বা কন্টাক্ট ইনফৰমেশনৰ ডিটেইলছ সমূহ দিব লাগিব ইয়াত দেখা পাই আছে সৰ্বপ্ৰথমে এড্ৰেছ 1 বিচৰা আছে এড্ৰেছ 1 এড্ৰেছ 2 এড্ৰেছ 3 আপোনাৰ এপ্লিকেবল এড্ৰেছ সমূহ এন্টাৰ কৰি আপোনাৰ সিটি বা ভিলেজৰ নাম এন্টাৰ কৰি পুলিশ ষ্টেচন পিন নম্বৰ আৰু ডিস্ট্ৰিক্ট সিলেক্ট কৰি ল'ব ড্ৰপ ডাউনৰ পৰা এতিয়া যদি আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছ বেলেগ হয় তেন্তে আপোনালোকে এই বাটনটো টিক কৰি আপোনাৰ প্ৰেজেন্ট এড্ৰেছ এন্টাৰ কৰিব পাৰে যেহেতু আমাৰ ক্ষেত্ৰত এইটো একেই হয় সেইবাবে আমি পাৰ্মানেন্ট এড্ৰেছটো এন্টাৰ কৰি এৰি দিছো তাৰ পিছত আপোনালোকে দেখা পাই আছে কন্টাক্ট ইনফৰমেশন বুলি কোৱা এটা সেকশন কন্টাক্ট ইনফৰমেশনত অলৰেডি আমাৰ মোবাইল নম্বৰটো আহি আছে আৰু ইমেইল এড্ৰেছত আমি যেহেতু ৰেজিষ্টাৰ কৰোতে দিছিলো সেইকাৰণে ইয়াত দেখুৱা আছে আমি এতিয়া আধাৰৰ কাৰ্ডৰ যিটো নম্বৰ আছে সেইটো ইয়াত এন্টাৰ কৰিব লাগিব আধাৰ কাৰ্ডৰ নম্বৰটো এন্টাৰ কৰাৰ পাছত আপোনাৰ কন্টাক্ট ইনফৰমেশনৰ সেকশনটো কমপ্লিট হৈছে এতিয়া আপুনি দিব লাগিব প্ৰেফাৰেন্স অফ ডিস্ট্ৰিক্ট ফৰ এপিয়াৰিং ইন দ্য ৰিটেন এক্সামিনেশ্যন আপোনালোকে আপোনালোকৰ যিটো ৰিটেন এক্সামিনেশ্যন হ'বলৈ গৈ আছে সেইটো কোন কেইটা ডিস্ট্ৰিক্টত দিব বিচাৰে আপুনি ম্যাক্সিমাম 3টা প্ৰেফাৰেন্স দিব পাৰে যদি আপোনাৰ ফাৰ্ষ্টত নহয় আপুনি সেকেন্ডত পাব যদি সেকেন্ডত নহয় থাৰ্ডত আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰ আহিব ৰিটেন এক্সামিনেশ্যনৰ প্ৰেফাৰেন্স সমূহ সিলেক্ট কৰাৰ পাছত কোৱালিফিকেশ্যন ডিটেইলছ সমূহ এন্টাৰ কৰিব লাগিব দেখা পাই আছে HSLCত আপুনি এন্টাৰ কৰিব লাগিব আপোনাৰ অবটেইন মাৰ্কস আৰু টোটেল মাৰ্কস তাৰ পাছত ইয়াৰ অফ পাছিং ৰোল নাম্বাৰ নেম অফ স্কুল আৰু বোৰ্ডৰ নাম ইয়াত আপোনালোকৰ পাৰ্সেন্টেজটো অটোমেটিক্যালি ক্যালকুলেট হৈ আহিব সেই একে ধৰণে আপোনালোকে হায়াৰ সেকেন্ডাৰীৰ ডিটেইলছ দিব লাগিব আপুনি কোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছিলে তাৰ পাছত বিভিন্ন ধৰণৰ যিসমূহ ডিটেইলছ আছিল মেট্ৰিকৰ সেই একে ধৰণে তাৰ পাছত আপোনাৰ গ্ৰেজুৱেট ডিগ্ৰীত আপুনি কোনটো ডিগ্ৰী পাছ কৰিছিলে কিমান মাৰ্কস পাইছিলে কিমান ভিতৰত পাইছিলে আৰু কোনটো কলেজ আৰু ইউনিভাৰ্চিটিৰ পৰা আপুনি পাছ কৰিছে সেইসমূহ ডিটেইলছ আপুনি আমি ডিসপ্লেত যেনেকৈ ভৰাইছো সেই তেনে ধৰণে আপুনি ভৰাব লাগিব তাৰ পাছত আপোনাৰ পৰা বিচৰা আছে ডিটেইলছ অফ ড্ৰাইভিং লাইসেন্স যদি আপোনাৰ তাত ড্ৰাইভিং লাইসেন্স আছে তেন্তে আপুনি ইয়েছ ক্লিক কৰিব অলৰেডি ইয়েছ হৈ আছে যদি নাই তেন্তে নো ক্লিক কৰি দিব এই সেকশনটো হাইড হৈ যাব যেহেতু আমি ড্ৰাইভাৰ পোষ্টত এপ্লাই কৰিছো সেইকাৰণে ড্ৰাইভিং লাইসেন্সও থাকিব লাগিব সেইকাৰণে ইয়েছ ক্লিক কৰিছো এতিয়া আমি ইয়াত আমাৰ লাইসেন্সৰ নাম্বাৰ লাইসেন্সৰ ভ্যালিডিটি লাইসেন্স টাইপ লাইসেন্সৰ অথৰিটি অৰ্থাৎ আপোনাৰ DTOৰ নাম দিব লাগিব সেইসমূহ ডিটেইলছটো আপুনি এন্টাৰ কৰাৰ পিছত ফটোগ্ৰাফ আৰু সিগনেচাৰ আপলোড কৰিব লাগিব আপোনালোকে দেখা পাই আছে সাইজ অফ ফটোগ্ৰাফ লেছ দেন 35 KB হ'ব লাগিব হাইটটো হ'ব লাগিব 250 পিক্সেলৰ পৰা 320 পিক্সেলৰ ভিতৰত উইডথ হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত সেই একে ধৰণে সিগনেচাৰৰো ডিটেইলছ আছে আপোনালোকে ভালকৈ চাই সেই ফৰ্মেটৰ বা সেই সাইজৰ ফাইল বনালেহে এই পোৰ্টালে সেই ফাইলসমূহ একসেপ্ট কৰিব আপোনালোকে আমাৰ অনলাইন ইমেজ ৰেচাইট যাৰ ডাইৰেক্ট লিংকটো আমি এই ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিছো সেইটো ইউজ কৰিব পাৰে ফটোগ্ৰাফছসমূহ এডজাস্ট কৰিবৰ বাবে মনত ৰাখিব ফটোগ্ৰাফছসমূহ আপলোড কৰিবলৈ আপুনি ক্লিক হিয়াৰ লিখা এই যিখন টেক্সট দেখা পাই আছে আপুনি ইয়াত ক্লিক কৰিব লাগিব
সেই একেধৰণে সিগনেচাৰ আপলোড কৰিবৰ কাৰণে আপুনি ক্লিক হেয়াৰ বাটনত ক্লিক কৰিব লাগিব তাৰ পিছত আপোনাৰ সিগনেচাৰটো সিলেক্ট কৰিব লাগিব এটা ধৰণে ফটোগ্ৰাফ আৰু সিগনেচাৰসমূহ আপলোড কৰাৰ পাছত আপুনি চুজ কৰিব লাগিব আপোনাৰ পাছৱৰ্ড আপুনি দুবাৰ এন্টাৰ কৰিব লাগিব সৰ্বপ্ৰথমে আপুনি ইয়াত আপোনাৰ পাছৱৰ্ড এন্টাৰ কৰি আকৌ ৰি-এন্টাৰ পাছৱৰ্ডটো সেই একে পাছৱৰ্ড এন্টাৰ কৰিব লাগিব কনফাৰ্মেশ্যনৰ বাবে এনে ধৰণে পাছৱৰ্ডটো এন্টাৰ কৰাৰ পাছত আপুনি ডিক্লাৰেশ্যনত ক্লিক কৰিব লাগিব বা টিক কৰিব লাগিব আপোনালোকে এই ডিক্লাৰেশ্যনসমূহ ভালকে পঢ়ি এই যিসমূহ সন্মুখৰ বক্স আছে সেইসমূহত এনে ধৰণে টিক কৰিব লাগিব ডিক্লাৰেশ্যনসমূহ টিক কৰাৰ পাছত আপুনি প্ৰিভিউ টু ভেৰিফাই লিখা এই যিখন বাটন আছে ইয়াত ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে যিসমূহ ডিটেইলছ ফৰ্মত এন্টাৰ কৰিছে সেইসমূহৰ ডিটেইলছ আপোনাৰ ওচৰত আহি পৰিব আপোনালোকে ভালকে এই ডিটেইলছসমূহ চাব তাৰ পিছতে ওকে ক্লিক কৰিব ডিটেইলছসমূহ ভালকে চেক কৰাৰ পিছত আপুনি এই ওকে লিখা বাটনটোত ক্লিক কৰিব পাৰিব যেতিয়া আপুনি ওকে লিখা বাটনটো ক্লিক কৰিব এই সাবমিট বাটনটো এতিয়া ক্লিকেবল হ'ব অৰ্থাৎ ইয়াত আপুনি ক্লিক কৰিব পাৰিব এতিয়া আপুনি এপ্লিকেশ্যনটো সাবমিট কৰিবৰ কাৰণে এই বাটনটোত ক্লিক কৰি দিব তাৰ পিছত আপোনাক সোধা হ'ব আৰ ইউ শিওৰ ইউ ৱান্ট টু সাবমিট দ্য ফৰ্ম অৰ্থাৎ আপুনি এই ফৰ্মটো সাবমিট কৰিব বিচাৰে নেকি বুলি আপোনাক সোধা হৈছে আপুনি এই ওকে লিখা যেটো টেক্সট আছে বা বাটন থাকিব সেইটোত ক্লিক কৰিব লাগিব মনত ৰাখিব এটো ফাইনাল ষ্টেজ হয় ইয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যনটো কাৰেকচন কৰিব পৰা নাযাব সেই কাৰণে ডিটেইলছ সমূহ কাৰেক্টলি এন্টাৰ কৰিহে ওকে বাটনটোত ক্লিক কৰিব যেতিয়া আপুনি ওকে ক্লিক কৰিব আপোনাৰ ওচৰত দেখা পাই আছে আপুনি এনে ধৰণে এটা একনলেজমেন্ট লোড হৈ আহিব অৰ্থাৎ আপোনাৰ এপ্লিকেশ্যনটো সাকসেসফুলি সাবমিট হৈ গৈছে আপোনাৰ একনলেজমেন্ট ৰেজিষ্ট্ৰেচনৰ একনলেজমেন্ট আহিছে তাৰ লগত আপোনাৰ এপ্লিকেশ্যন নম্বৰ আহিছে লগইন কৰিবৰ কাৰণে আপোনালোকে এই এপ্লিকেশ্যন নম্বৰ আৰু ৰেজিষ্ট্ৰেচন নম্বৰ লৈ লগইন কৰি আপোনাৰ এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব মনত ৰাখিব এইসমূহ ডিটেইলছ ইম্পৰ্টেন্ট হয় আপোনালোকে আপোনাৰ পাছৱৰ্ড আৰু এই যিসমূহ ডিটেইলছ আপোনাৰ স্ক্ৰিনত এতিয়া দেখুৱাব সেইসমূহ স্ক্ৰিনশ্বট কৰি বা নোট কৰি ৰাখিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্টত অনলাইন আবেদন কৰাৰ আপোনালোকে গ্ৰেড 4তো একেই ধৰণে এপ্লাই কৰিব পাৰিব আমি ইয়াত গ্ৰেড 3 দেখুৱাইছো যদি কোনো ধৰণৰ কোৱেশ্চনছ থাকে আপোনালোকে এই ভিডিঅ'ৰ কমেন্ট সেকশনত উল্লেখ কৰিব আমি ডেফিনেটলি ৰিপ্লাই কৰিম যদি কোনো ধৰণৰ ভুল হয় আপোনালোকে আকৌ কাৰেক্ট কৰিব নোৱাৰে সেইকাৰণে সম্পূৰ্ণ ইনফৰমেশ্যন লৈহে আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো সাবমিট কৰিব এই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ এনে ধৰণৰ ফিউচাৰ আপডেট পাবৰ কাৰণে এই চেনেলটোক সাবস্ক্ৰাইব কৰি ৰাখক